বিধানসভাত অধ্যাদেশ পাছ কৰি মুছলমানৰ বিবাহ বিচ্ছেদ আইন খাৰিজ কৰা বুলি চৰকাৰে ঘোষণা কৰিছে। কিন্তু এই বিলৰ জৰিয়তে কেৱল খৰ্ব কৰা হৈছে কাজিৰ অধিকাৰ। ধৰ্মীয় নিয়ম অনুসৰি নিকাহ আৰু উপায়ুক্ত কাৰ্যালয়ত পঞ্জীয়নৰ ব্যৱস্থা কৰিছে চৰকাৰে। অসমৰ মুছলমানক উচটনি, আইন নামানিবলৈ প্ৰৰোচনা সাংসদ হাছানৰ। কিন্তু অসম চৰকাৰৰ নতুন নীতিয়ে উত্তপ্ত কৰিছে দেশৰ ৰাজনীতি। আনকি উত্তৰ প্ৰদেশতো চৰ্চিত হৈ পৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিধেয়ক। ফলত অসমৰ মুছলমানক চৰকাৰৰ নীতি অৱজ্ঞা কৰিবলৈ কাৰ্যত আহ্বান জনাইছে এছ ডি হাছানে। সমাজবাদী নেতা হাছানৰ বিতৰ্কিত মন্তব্য, আইন নামানিব, কোৰাণহে মানিব। উত্তৰ প্ৰদেশৰ সমাজবাদী পাৰ্টিৰ সাংসদ হাছানৰ মতে মুছলমানে য'তে বাস নকৰক কিয় সদায় কোৰাণ আৰু শৰীয়তৰ বিধিহে মানি চলিব। অখিলেশ যাদৱৰ সতীৰ্থৰ মতে চৰকাৰে বহু আইন প্ৰৱৰ্তন কৰিব পাৰে, কিন্তু মুছলমানৰ বাবে আইনৰ গ্ৰহণযোগ্যতা নাই, কিয়নো মুছলমানসকলে কেইবা যুগ ধৰি কোৰাণৰ নিৰ্দেশ অনুসৰি জীৱন নিৰ্বাহ কৰি আহিছে। একেদৰে শৰীয়তৰ নিয়ম অনুসৰিয়েই ভাৰতীয় মুছলমানো পৰিচালিত হ'ব। এই মন্তব্যৰ জৰিয়তে অসমৰ মুছলমানক চৰকাৰী আইন অমান্য কৰিবলৈ কাৰ্যত উপদেশ দিছে উত্তৰ প্ৰদেশৰ নেতাজনে। তেওঁ পৰোক্ষভাৱে কয় যে কোৰাণ হৈছে আইনৰ ঊৰ্ধত। অসম চৰকাৰে বিল পাছ কৰাৰ সময় হাছানে কৰা মন্তব্য সাম্প্ৰদায়িক সংঘৰ্ষৰ কাৰণ হৈ উঠিছে, কিন্তু এই সন্দৰ্ভত বিশদভাৱে অৱগত হোৱাৰ পিছতহে মত ব্যক্ত কৰা বুলি অভিহিত কৰিছে মুছলমান নেতাজনে। নিউজ ডেস্ক, বাৰ্তা।